নমস্কাৰ কৰ্মচাৰীৰ পেঞ্চনৰ কাৰণে গুৰুত্বপূৰ্ণ দুটা খবৰ প্ৰথম খবৰটো হৈছে যে ই পি এফ তেওঁলোকৰ একাউণ্ট থকা কৰ্মচাৰীসকলে তেওঁলোকৰ আধাৰ কাৰ্ডৰ লগত লিংক কৰিব লাগিব তেওঁলোকৰ একাউণ্টসমূহ আৰু তেওঁলোকৰ আধাৰ লিংক থকা ৰেজিষ্টাৰ্ড মোবাইললৈ অ' টি পি যাব আৰু তেওঁলোকে ই পি এফ একাউণ্টসমূহ লিংক কৰাব লাগিব গতিকে কেন্দ্ৰীয় চৰকাৰৰ যিসকলে ই পি এফ একাউণ্ট আছে তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ আৰু এই আপডেটটো আপোনালোকলৈ প্ৰথমেই শ্বেয়াৰ কৰি দিলোঁ দ্বিতীয়তে হ'ল যে ডিচেম্বৰ মাহত কৰ্মচাৰীসকলে লাভ কৰিব ৰাজ্যিক কৰ্মচাৰী অসম চৰকাৰৰ সৰ্বাধিক দৰমহা আৰু পেঞ্চনাৰসকলো লাভ কৰিব আপোনালোকে জানে ইতিমধ্যেই থ্ৰী পাৰ্চেণ্ট কেন্দ্ৰীয় চৰকাৰে ডি এ আৰু ডি আৰ বৃদ্ধি কৰাৰ পাছত অসম চৰকাৰেও ডি এ আৰু ডি আৰ বৃদ্ধি কৰিছে তাৰ ফলত ফিফটি থ্ৰী পাৰ্চেণ্ট ডি এ আৰু ডি আৰ হৈছেগৈ আৰু নৱেম্বৰ মাহত তেওঁলোকে নৱেম্বৰ মাহৰ দৰমহাত তেওঁলোকে থ্ৰী পাৰ্চেণ্ট বৰ্ধিত দিয়ে সৈতে দৰমহা লাভ কৰিব কিন্তু ডিচেম্বৰ মাহত সৰ্বাধিক দৰমহা লাভ কৰিব বছৰটোৰ ভিতৰত কৰ্মচাৰীসকলে কিয়নো যিটো জুলাই মাহৰ পৰা যি এৰিয়াৰ আছিল সেই এৰিয়াৰ প্ৰথম কৃষ্টি তেওঁলোকে ডিচেম্বৰ মাহতে লাভ কৰিব ন'টিফিকেশ্যনখনত উল্লেখ কৰা আছে আপোনালোকে দেখিছে যে কাৰেণ্ট যি নৱেম্বৰ মাহৰ দৰমহাৰ লগত তেওঁলোকে যিটো থ্ৰী পাৰ্চেণ্ট ইনক্ৰিমেণ্টৰ সৈতে তেওঁলোকে দৰমহা লাভ কৰিব আৰু পেঞ্চনাৰসকলে দিয়া লাভ কৰিব এই আৰু বাকী থকা যি এৰিয়াৰ জুলাইৰ পৰা অক্টোবৰলৈকে চাৰিটা কিস্তিত প্ৰদান কৰা হ'ব আৰু ডিচেম্বৰ মাহত প্ৰথম ইনষ্টলমেণ্ট লাভ কৰিব অৰ্থাৎ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী আৰু মাৰ্চ গতিকে ডিচেম্বৰ মাহতেই কৰ্মচাৰীসকলে এই দুহেজাৰ চৌব্বিছ চনৰ ভিতৰত আটাইতকৈ বেছি দৰমহা লাভ কৰিব কিয়নো তাত প্ৰথম কিস্তি তেওঁলোকে দিয়ে এৰিয়াৰো লাভ কৰিব আৰু লগতে থ্ৰী পাৰ্চেণ্ট যিটো দিয়ে আৰু দিয়াৰ নৱেম্বৰ মাহৰ কাৰেণ্ট চেলাৰীৰ লগতেই তেওঁলোকে লাভ কৰিব গতিকে এই খবৰটো আপোনালোকলৈ আগবঢ়াই দিলোঁ ধন্যবাদ